জুবিন গাৰ্গৰ বিষয়ে তেখেতৰ বিষয়ে বহুতে বহুত কথা জানে বহুতে বহুত কথা নাজানে এইটো কথা প্ৰথমতে ক'ব লাগিব যে জুবিন গাৰ্গৰ বিষয়ে জাষ্টিছ বিচাৰি চিঞৰি ফুৰাটো সঁচাকৈয়ে বৰ দুখ লগা কথা হৈছে বৰ বেয়া লগা কথা হৈছে আমাৰ অসমখনৰ বিষয়ে দুখীয়ে শাস্তি পাবই লাগিছিল এতিয়ালৈকে আপোনালোকে কি কয় আমি মাত মাতি যাম যেতিয়ালৈকে জুবিন গাৰ্গে ন্যায় নাপায় সকলো অসমীয়া এইবোৰ লৈয়ে লাগি আছে পাৰ্চনেলি বহুত মানুহৰ ক্ষতিও হৈছে কাম বন কৰিব পৰা নাই কিন্তু এইবোৰ লৈ কোনেও কেয়াৰ কৰা নাই আপোনালোকে নিশ্চয় দেখিছে মইও ভিডিঅ' দিব পৰা নাই তেনেকুৱা মেণ্টেলিটিয়ে নাই ভিডিঅ' দিব পৰাকে আমাক ন্যায় লাগেই আৰু লাগিবই জানো আহক জুবিন গাৰ্গৰ বিষয়ে আৰু কিছু কথা তেওঁ অসমৰ সম্পদ তেওঁ জাষ্টিচ কিয় পাব লাগে তেওঁ এজন গায়ক বা সাধাৰণ মানুহেই আছিল নে বহুতেই কোৱা শুনিছিলো জুবিন গাৰ্গে নৱ নৱ প্ৰজন্মক ধংস কৰিবলৈ ওলাইছে সেয়া অৱশ্যে এটা সময় আছিল আজি জুবিন প্ৰেমিক নতুন প্ৰজন্মই কি কৰিছে স্পষ্টবাদী হবলৈ শিকিছে জানিছে সময়ক মূল্য় দিবলৈ জাতি ভেদ পাহৰি আমি অসমীয়া বুলি ভাবিবলৈ শিকিছে ঠায়ে ঠায়ে গছ ৰুইছে দুখীয়া শ্ৰেণীৰ মানুহক মৰম দিবলৈ গুৰুত্ব দিবলৈ শিকিছে আৰু বহুত কিবা কিবি শিকিছে অকল নৱ প্ৰজন্মই নহয় সকলো মানুহেই জুবিন গাৰ্গৰ পৰা জুবিন গাৰ্গে ইতিহাস ৰচি গল মৰম বিলাই সকলো বিলাই মানুহ কিনিলে